9 crore viewers. সমগ্র রাজ্য লগতে দৰং জিলাতো ক্রমাৎ বৃদ্ধি পাইছে করোনা আক্রান্তৰ সংখ্যা। দৰঙৰ উপায়ুক্ত দিলীপ কুমার বৰাক হোম কোৱাৰেণ্টাইন কৰা হৈছে। 3 জুলাইত এজন করোনা আক্রান্তৰ সংস্পৰ্শলৈ আহিছিল উপায়ুক্তগৰাকীৰ ব্যক্তিগত সহায়ক জিতেন্দ্ৰ কুমাৰ সহৰিয়া। মঙ্গলদৈ ষ্টেট বেংকৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী কোভিড-19 পজিটিভ কণ্ঠিৰাম সহৰিয়াক বাইকত বেংকলৈ আনিছিল জিতেন্দ্ৰ কুমাৰ সহৰিয়াই। আৰু ইয়াৰ পিছতে কৰোনা আক্ৰান্তৰ পোনপটীয়া সংস্পৰ্শলৈ অহা জিতেন্দ্ৰ কুমাৰ সহৰিয়াৰ লগতে উপায়ুক্ত দিলীপ কুমাৰ বৰা, অতিৰিক্ত উপায়ুক্ত কল্পনা ডেকাকে ধৰি জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ কেইবাগৰাকী বিষয়া কৰ্মচাৰীৰ স্বাব সংগ্ৰহ কৰা হৈছে। স্বাব ফলাফল নহা পৰ্যন্ত উপায়ুক্তগৰাকীয়ে নিজেই হোম কোৱাৰেণ্টাইনত থকাৰ লগতে প্ৰতিগৰাকী বিষয়া কৰ্মচাৰীক হোম কোৱাৰেণ্টাইনত থকাৰ নিৰ্দেশ দিয়া হয়। এই সন্দৰ্ভত অধিক জনাব মঙ্গলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই। নিশ্চিতভাৱে দৰং জিলাৰ উপায়ুক্ত কাৰ্যালয়ত কৰোনা আতংক দেখিবলৈ পোৱা গৈছে। যিহেতু দৰং জিলাৰ উপায়ুক্তগৰাকীৰ পি এ জিতেন চহৰীয়া এগৰাকী কৰোনা আক্ৰান্তৰ পোনপৰীয়া সংস্পৰ্শলৈ আহিছিল আৰু ইয়াৰ পিছত দেখিবলৈ পোৱা গৈছে আতংক বিৰাজ কৰিছে দৰং জিলাৰ উপায়ুক্ত কাৰ্যালয়। আৰু ইতিমধ্যে দৰং জিলাৰ উপায়ুক্ত দিলীপ কুমাৰ বৰা হোম কোৱাৰেণ্টাইন কৰা হৈছে, লগতে অতিৰিক্ত উপায়ুক্ত কল্পনা ডেকাকে ধৰি কেইবাগৰাকীও উপায়ুক্ত কাৰ্যালয়ৰ লোকক হোম কোৱাৰেণ্টাইন কৰা গৈছে। আমি একাংশ সচেতন লোক আমাৰ লগত আছে, আমি জানিব বিচাৰিম যিহেতু বিভিন্ন স্থানত কৰোনা আতংক দেখিবলৈ পোৱা গৈছে, গণসংক্ৰমণ দেখিবলৈ গৈছে। মঙ্গলদৈত বিশেষকৈ কি ক'ব, যিহেতু গণসংক্ৰমণ দেখিবলৈ পোৱা গৈছে, খুদ উপায়ুক্তই হোম কোৱাৰেণ্টাইন হ'ব লগা অৱস্থা সৃষ্টি হৈছে। চাওক, নিশ্চয়কৈ লক্ষণীয় বিষয়, যিগৰাকী ব্যক্তিৰ নেতৃত্বত এই কোভিড যুঁজখন দৰং জিলাত চলি আছিলে, সেই সন্মানে উপায়ুক্তগৰাকী এতিয়া হোম কোৱাৰেণ্টাইন হ'বলগীয়া হৈছে। আৰু সেই গতিকে আমি আহ্বান জনাইছোঁ দৰং জিলা স্বাস্থ্য বিভাগ আৰু উপায়ুক্ত ডাঙৰীয়াক, বৰ্তমান দৰং জিলাত বা মঙ্গলদৈ চহৰখনত ঘৰে ঘৰে গৈ স্বাব টেষ্ট কৰাব লাগে। আৰু আমাৰ যিসকল ৰাইজ আছে, জনসাধাৰণ আছে, তেওঁলোকে যিখিনি চৰকাৰী নীতি নিৰ্দেশনা দিছে, সেই নীতি নিৰ্দেশনাসমূহ যাতে মানি চলে আৰু সম্পূৰ্ণভাৱে যাতে চৰকাৰ প্ৰশাসনক সহযোগ কৰি যাতে আমি কৰোনাক যাতে পৰাস্ত কৰিব পাৰোঁ, তাৰ কাৰণে সকলোৱে সষ্টম হ'ব লাগিব। আৰু আমি অনুভৱ কৰিছোঁ প্ৰশাসনে আৰু অধিক তৎপৰতাৰে যাতে কামসমূহ কৰে আৰু যি অঞ্চলসমূহ কণ্টেইনমেণ্ট জ'ন হৈছে সেই অঞ্চলসমূহৰ ওচৰে পাঁজৰে বা যিসকল ব্যক্তি আছে সেইসকল ব্যক্তিৰো স্বাব টেষ্ট কৰাব লাগে অনুদিবলমে। আমি ক'ব লাগিব যে দৰং জিলাৰ প্ৰায় 200+ লোক ইতিমধ্যে কৰোনা আক্ৰান্ত হৈছে আৰু কেইবাগৰাকীও লোক ইতিমধ্যে সুস্থ হৈ উঠিছে। ইয়াৰ লগতে ক'ব লাগিব যে প্ৰায় 40টাতকৈ অধিক ঠাই ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু হাজাৰ হাজাৰ লোকৰ ইতিমধ্যে স্বাইপ সংগ্ৰহ কৰা হৈছে। কিন্তু যেতিয়াই স্বাইপৰ ৰিপৰ্ট আহিব তেতিয়াই এই পোহৰলৈ আহিব যে আচলতে এই যিগৰাকী পোনপটীয়া সংস্পৰ্শলৈ অহা জিতেন চহৰীয়া, তেওঁ কৰোনা পজিটিভত কৰোনা আক্ৰান্ত হৈছে নাই আৰু লগতে অন্যান্য লোক কোনোবা সংস্পৰ্শলৈ অহা লোক কৰোনা আক্ৰান্ত হৈছে নাই, এই তথ্য পোহৰলৈ আহিব। কিন্তু এতিয়া বৰ্তমান আতংক বিৰাজ কৰিছে জিলাখনত, কাৰণ যি মঙ্গলদৈ যি উপায়ুক্ত কাৰ্যালয়ত যেতিয়া হোম কোৱাৰেণ্টাইন হ'ব লগা হৈছে উপায়ুক্তগৰাকী খুদ, তাৰ কাৰণে কিন্তু আতংক বিৰাজ কৰিছে জিলাখনত। আৰু ইফালে ৰঙিয়াত পুনৰ দুজনৰ দেহত কোভিড-19। ৰঙিয়াৰ দীপ্তিনগৰৰ নৰেন কলিতা আৰু গৰকাৰ ভাস্কৰজ্যোতি ৰাজবংশী নামৰ দুজন লোকৰ দেহত ধৰা পৰে কোভিড-19 পজিটিভ। অৱসৰপ্ৰাপ্ত কৰ্মচাৰী নৰেন কলিতাৰ নাই কোনো ভ্ৰমণ বৃত্তান্ত। আনহাতে গৰকাত ভাড়াঘৰত থকা কমলপুৰৰ ভালধাৰ মূল নিবাসী ভাস্কৰজ্যোতি ৰাজবংশীৰো নাই কোনো ভ্ৰমণ বৃত্তান্ত। যোৱা 26 জুনত দুয়োজনৰে স্বাব সংগ্ৰহ কৰা হৈছিল। স্বাব পৰীক্ষাৰ ফলাফলত পজিটিভ অহা দুয়োজনকে ভৰ্তি কৰোৱা হয় কোভিড হাস্পতালত। ইফালে ভৱজ্যোতিৰ ভাড়াঘৰৰ গৰাকী ব্ৰাজেন কলিতাৰ লগতে আৰু 4টা পৰিয়ালৰ বাসগৃহ কণ্টেইনমেণ্ট জ'ন ঘোষণা প্ৰশাসনৰ। ভৱজ্যোতিয়ে মাইক্ৰ' ফাইনেন্স কোম্পানী এটাত কৰ্মৰত আছিল। ফলাফল অহাৰ আগমুহূৰ্তলৈকে তেওঁ নিজৰ প্ৰতিষ্ঠানতে কৰ্মৰত হৈ আছিল। ৰঙিয়াত এনেদৰে দিনে দিনে কোভিড-19 আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাত গণসংক্ৰমণৰ আশংকাই দেখা দিছে। যিজন আজি পজিটিভ কেছ পালোঁ, তেওঁ এটা ৰঙিয়াৰ মাইক্ৰ' ফাইনেন্সত কাম কৰে। তেওঁ সেই অফিচটোৰ তেওঁ বছ হয়, গতিকে তেওঁ চাবলৈ ষ্টাফ বহুতখিনি আছে আৰু যোৱাকালিলৈ তেওঁ তাতে কাম কৰিছে আৰু বহুতখিনি মানুহৰ লগত সংস্পৰ্শত আহিছে। তেওঁ অহাকালিলৈ তেওঁ তাত আমি তেওঁলোকক টেষ্ট কৰি মেলি এইটো স্বাব কালেকশ্যন কৰাব লাগিব, তাৰ যাতে আমাৰ চেইনটো যাতে ব্ৰেক হয়।
ইফালে সিল করা হয়েছে খনসিং রংপির সরকারি আর ব্যক্তিগত বাসভবন। কার্বি আংলংর জনপ্রতিনিধিগী করোনাত আক্রান্ত হওয়ার পিছতে বাসগৃহ সিল করে দিছে প্রশাসনে। ডিফুর কাউন্সিল কলোনি থাকা খনসিং রংপির সরকারি বাসভবনের চারিওকাশের আওরাঘাটর পমুয়ে ক্র গাঁত থাকা ব্যক্তিগত বাসভবনের এলাকাও সিল করে কার্বি আংলং জেলা প্রশাসনে। সিল করা এলাকাত অনুমতিবিহীনভাবে আহ যা নিষিদ্ধ করেছে প্রশাসনে। কার্বি আংলংর জনপ্রতিনিধির দেহত করোনা পজিটিভ ধরা পড়ার পাছত এতিয়া হাহাকার লাগিছে সর্বত্র। বিশেষকৈ হাওড়াঘাটত এক প্রকার আতঙ্কময় পরিবেশে বিরাজ করেছে। এনে সময়তেই সামাজিক মাধ্যমযোগে জেলাবাসীলৈ করোনাক্রান্ত জনপ্রতিনিধি তথা কার্বি আংলং স্বায়ত্তশাসিত পরিষদর স্বাস্থ্য বিভাগের মুরব্বী খনসিং রংপিয়ে আতঙ্কিত নহবলৈ আহ্বান জানাইছে। 30 জুনের যখন ব্যক্তি রংপির সংস্পর্শলৈ আহিছে তেওঁলোকক অনতি বিলম্বে নিজকে হোম কোয়ারেন্টাইন করার স্বেচ্ছায় সোয়া পরীক্ষা করবলৈ আহ্বান জানায়। খনসিং রংপির এই আহ্বানের পিছতে এটা হাহাকার লাগিছে রংপির গৃহ সমষ্টি হাওড়াঘাটত। হাহাকার লাগিছে দলীয় কর্মকর্তার মাজত। আনকি শনিবারে রংপির কোভিড পজিটিভ ফলাফল ওলার দিনা পুয়াও খনসিং রংপির সংস্পর্শলৈ আহিছিল হাওড়াঘাটর কেইবাজনো দলীয় কর্মী। করোনা মহামারীয় ত্রাসর সৃষ্টি করার সময়তে বাইহাটা চারিআলিত অচিন রোগত আক্রান্ত পশুধন। গ্রামাঞ্চলের প্রায় 80% মানুষের পশুধন আক্রান্ত হয়েছে এই অচিন রোগত। ইতিমধ্যে অচিন রোগত আক্রান্ত হয়ে মৃত্যুমুখত পড়েছে বহুকটা পশুধন। অচিন রোগের এতিয়া চিন্তিত হয়ে পড়েছে বাজপার উত্তর কামরূপ জেলা সমিতি। সমিতির কেজনমান কর্মকর্তায় কমলপুরস্থিত পশু চিকিৎসালয়ের চিকিৎসাকর্মীসলগত এক আলোচনাতো মিলিত হয়। চিকিৎসালয়ের তরফের জানা মতে পশুধন সমূহের এই রোগবিধর নাম জাম্পি স্কিন ডিজিজ। বর্তমানে এই রোগবিধর কোনো ধরনের ভ্যাকসিন উলা নাই বলে উল্লেখ করে উত্তর কামরূপ জেলা সমিতির সাধারণ সম্পাদকের পশু চিকিৎসালয়খনের চিকিৎসাকর্মী। 80% মানুষের ঘর গরু, যার ঘর গরু আছে সকলে কিন্তু একটা নতুন কিনা অচিনাক্ত রোগত এটা ভুগিছে। তাক এটা আমি আজ ইয়াদি পশু চিকিৎসালয় আমার কমলপুর যেটা পশু চিকিৎসালয় আছে তাতে আমি যখন ভিএফএ বা ভেটেনারি ফিল্ড এসিস্টেন্ট তখন আলোচনা করে গম পালো এটা নাম হল জাম্পি স্কিন ডিজ রোগ। এটা নতুনকে একটা ভাইরাল রোগ এটা আহিছে আর এইটোরপর একটা এনেকা সমস্যা হয়েছে যে না এইটোর কারণে কিবা ধর একটা স্পেসিফিক মেডিসিন সরকারের ফলের কিবা দিব পারিছে বা ইয়ার ভ্যাকসিনও কেন উলা নাই বলে জানাইছে। এই ধরনের বেমারে আমার গ্রাম্য অর্থনীতি বহু বিপর্যয় পেলাব আর এই বর্তমান বানপানীও হয়ে আছে। গতি আমি একটা দাবি জানাইছো মাননীয় মন্ত্রী মহোদয়ের দৃষ্টি আকর্ষণ করেছো যাতে অতি সোনকালে বেলেগ রাজ্যেরপর এই ঔষধ ভ্যাকসিনটা আনি আমার এই গ্রাম্য অঞ্চলত সহজলভ্য করে পেলায় বিনামূল্যে বিতরণ করে তার কারণে আমি অনুরোধ জানাইছো আর আহ্বান জানাইছো। চারিফালে করোনা আতঙ্ক আর তার মাজতে কৃষি কর্মত ব্যস্ত এগারী জনপ্রতিনিধি। ট্রেক্টর চলাই কোর মারি বিঘা বিঘা মাটিত কঠিয়া সিঁচান ব্যস্ত শিবসাগরের আমগুড়ি সমষ্টির বিধায়ক প্রদীপ হাজরিকা। বান ক্ষতিগ্রস্ত কৃষকক সকাহ দিবর কারণে এই পদক্ষেপ গ্রহণ করে বিধায়কগী। নামটি চারিআলি আদর্শ গাঁওস্থিত বড়ুয়া পুখুরী হাইস্কুল খেলপথারত 10 বিঘা মাটিত কঠিয়ার বীজ সিঁচি কৃষকর কারণে গ্রহণ করেছে এই পদক্ষেপ। সমষ্টিটোর আন দুখন খেলপথারতো নিজে ট্রেক্টর চলাই হাতত কোর লয় পর্যবেক্ষণ করে কঠিয়ার বীজ সিঁচি কৃষকক উপকার করার সংকল্প গ্রহণ করেছে বিধায়কগী। প্রতি বছরেই খেতি আমার রোয়া মাটি নষ্ট করে আছে আর রোয়া মানে সজাল ধরা রোয়াও মানে বহুত নষ্ট করেছে প্রত্যেক বছরে নষ্ট করিয়ে থাকে। এটা সেই নিয়মিয়াকে যদি আমার খেতি নষ্ট করে থাকে সেই জোড়া মারব কারণে এগ্রিকালচার কৃষি বিভাগের সদায় কি হয় আমি মানে রাজহুয়াকে কিছুমান কঠিয়া পারো আমি এটা এইবারও ঠিক তেন দুখন কঠিয়া দুখন মানে খেলপথারত আমি কঠিয়া পড়া ঠিক করেছো। এখন হয়েছে বড়ুয়া পুখুরী স্কুলের খেলপথার আর এখন হয়েছে আমার হেৰি এই দুলকগুড়ি স্কুলের খেলপথার। ইয়াতে এই দুইখনতে কঠিয়া আমি 22 কুইন্টাল কঠিয়া পড়াবো ইয়াতো 22 কুইন্টাল পড়া হবো তাতো 22 কুইন্টাল পড়া হবো। এটা এইখানে কঠিয়া আমি ভাবো এই বানপানীর সময় যান ক্ষতি করব আমার রোয়া যান ক্ষতি করব সেইখানে আমি কম্পেনসেট করব পারি। পত্নী হত্যার গোচরত গ্রেপ্তার বিজেপি নেতাক। ডিব্রুগড় জেলা বিজেপির সম্পাদক নয়ন দাসক গ্রেপ্তার। ডিব্রুগড়ের বাণীপুরস্থিত বাসগৃহের গ্রেপ্তার করা হয় নয়ন দাসক।
দেওবাৰী নিশা ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দাসক এক জুলাইত বিজেপি নেতাৰ পত্নী তৰা দাসৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল ৰহস্যজনকভাৱে শোৱনি কোঠাত উদ্ধাৰ হৈছিল মৃতদেহ তৰা দাস আছিল বিধায়ক প্ৰশান্ত ফুকনৰ তলনীয়া কন্যা ছবছৰ পূৰ্বে নয়ন দাসৰ সৈতে প্ৰেম বিবাহ হৈছিল তৰা দাসৰ বিয়াৰ পিছৰে পৰা বিধায়কৰ সৈতে তৰা দাসৰ নাছিল কোনো সম্বন্ধ এগৰাকী চাৰি বছৰীয়া কন্যা সন্তানৰ মাতৃ আছিল তৰা দাস লকডাউনে বাৰুকৈ প্ৰভাৱ পেলাইছে বাদ্যযন্ত্ৰ নিৰ্মাতা আৰু বিক্ৰয় প্ৰতিষ্ঠানসমূহত লকডাউন শিথিল কৰাৰ পিছত বজাৰ সমাৰ খুলিছে যদিও উৎসৱ পাৰ্বণ সংগীতানুষ্ঠান আদি অনুষ্ঠিত কৰিবলৈ অনুমতি নিদিয়াৰ বাবে এতিয়া এক প্ৰকাৰ এলাগি হৈ পৰি ৰৈছে বাদ্যযন্ত্ৰসমূহ লখিমপুৰৰ অগ্ৰণী বাদ্যযন্ত্ৰ নিৰ্মাতাৰ আখলত এতিয়া জুই নজ্বলা অৱস্থা ব্যৱসায়িক প্ৰতিষ্ঠান খুলিছে যদিও তিনি মাহে নাই এটকাও বিক্ৰী বাৰ্তা এই সন্দৰ্ভত আগবঢ়াইছো লখিমপুৰৰ পৰা আমাৰ সংবাদদাতা সঞ্জীৱ লাহনৰ এক বিশেষ প্ৰতিবেদন লকডাউনৰ আৰম্ভণিৰ পৰা এতিয়ালৈকে সেই বাদ্যযন্ত্ৰীসকল বা যিসকলে বাদ্যযন্ত্ৰ নিৰ্মাণ কৰে সেই লোকসকল কেনেকৈ জীয়াই আছে সেই প্ৰশ্নখিনিৰ উত্তৰ দিবৰ কাৰণে আমাৰ দৰ্শকসকলক আজি যত্ন কৰিম আৰু মই উপস্থিত আছোঁ বৰ্তমান লখিমপুৰ জিলাৰ দলহাটত দলহাটৰ আনন্দ বাদ্যকাৰ যি বাদ্যযন্ত্ৰ নিৰ্মাণ কৰে লখিমপুৰৰ ভিতৰতে বিখ্যাত আৰু ইয়াৰ পৰাই লখিমপুৰ জিলাৰ লগতে লখিমপুৰ ধেমাজি অৰুণাচলৰ বিভিন্ন স্থানলৈ বাদ্যযন্ত্ৰ প্ৰেৰণ কৰা হয় নিৰ্মাণ কৰি প্ৰেৰণ কৰা হয় আৰু সেই মই আনন্দ বাদ্যকাৰৰ লগত বৰ্তমান উপস্থিত আছোঁ মই কথা পাতিবলৈ যত্ন কৰিম আৰু আমাৰ দৰ্শকসকলে উমান দিবলৈ যত্ন কৰিম সঁচাকৈয়ে কৰোণাই আমাক কেৱল আমাৰ জনজীৱন স্তব্ধ কৰি তোলা নাই বহুতৰ পেটৰ ভাতমুঠিকণো ভাতমুঠিটো যে যোগাৰ কৰাত কিছু বাধা সৃষ্টি কৰিছে সেয়া আমি উমান দিবলৈ যত্ন কৰিম আনন্দ আপোনাৰ ওচৰলৈ আহিছোঁ যে ইতিমধ্যে উৎসৱ পাৰ্বণ একো নাই ভাওনা সভা নাই সকলোৱে জানে ভাওনা সভা এৰাই চলিব চলিবই লাগিব কেনেকৈ আপোনালোকৰ বাদ্যযন্ত্ৰ বিক্ৰী হৈছে জানো এইকেইদিন নাই হোৱা নাই বাদ্যযন্ত্ৰ বিক্ৰী হোৱা নাই হোৱা নাই বাদ্যযন্ত্ৰ একেবাৰে বিক্ৰী হোৱা নাই বাদ্যযন্ত্ৰ বিক্ৰী নহ'লে আপোনালোকে পেটৰ ভাত কোনে কৰবা যোগাৰ কৰিছে পেটৰ ভাত মুঠি এতিয়া যেন তেন আৰু জমা টকাৰ পৰা দুই এটকা খাই খাই এতিয়া একো নাই আৰু আপুনিতো খোল তাল না খোল মৃদং ঢোল সকলো ধৰণৰ বাদ্য প্ৰস্তুত কৰে সকলো ধৰণৰে কৰোঁ সাংস্কৃতিকৰ লগত জড়িত থকা প্ৰায় সকলো ধৰণৰ বাদ্যযন্ত্ৰ আমি প্ৰস্তুত কৰোঁ এতিয়া যোৱা চ'ত মাহৰ প্ৰথমৰ পৰাই আজিলৈকেতো কোনো একো বেচা কিনা নাই আৰু একো বেচা কিনা নাই দোকান খুলিছে দোকানটো লকডাউন খোলাৰ পৰা খুলিছোঁ আৰু লকডাউন থকাতো আমি খোলা নাই প্ৰশাসনৰ নীতি নিয়ম মানি পিনে যিখিনি কৰিব বিচাৰি সেইখিনি খুলিছোঁ আৰু বিক্ৰী কেনেকুৱা বিক্ৰী একদম নাই একেবাৰে নাই একেবাৰে নাই বাদ্যযন্ত্ৰ কোনো প্ৰয়োজন নাই আৰু মানুহ নাহে পাইছাছ কেতিয়াবা দুজনে সোধে আহি আৰু যে লকডাউন খুলিলে ভাল হ'লে পৰিস্থিতি কিনিম বুলি কয় এই আশাৰে দুই এটা নতুন বাদ্যযন্ত্ৰ আমি তৈয়াৰী কৰি আছোঁ আৰু বহি থকাতকৈ এনেকৈ ঘৰতে টুক টাককৈ দুই এটা নতুন বাদ্যযন্ত্ৰ আমি বনাই আছোঁ আগলৈ আশা কৰি আপোনাৰ পুঁজি বা জমা টকাৰেনো কিমান দিন চলিব আৰু এনেকৈ যদি থাকে কি ভাবে কি হ'বলৈ গৈ আছে এনেকৈ থাকিলেতো আমি চলিব নোৱাৰিম আৰু আমাৰ জীয়াই থকাই অসম্ভৱ হৈ যাব আমি এইটো বাহিৰে বেলেগ কাম শিকাও নাই আৰু কৰিবলৈ অহা হ'ব নাই এতিয়া আৰু সেইটো শক্তিও নাই এইটো কামতে আমি আমাৰ বংশানুক্ৰমে এই কামটো কৰি আহিছোঁ হয় নিতান্তই ক'ব লাগিব শিল্পীসকলৰ কাৰণে চৰকাৰে বিশেষ ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বা যিসকল পেচাগত শিল্পী আছে তেওঁলোকৰ কাৰণে চৰকাৰে বিশেষ ধৰণৰ সহায় দিয়াৰ তেওঁলোকে আৰম্ভ কৰিছে কিন্তু এইসকল যিসকলে নেকি শিল্পীসকলে যাৰ ওপৰত নিৰ্ভৰ কৰে সেইসকলৰ বাবে কিন্তু চৰকাৰে বৰ্তমানলৈকে একো ধৰণৰ একো ব্যৱস্থা গ্ৰহণ কৰা নাই নগৰবেৰাত ব্ৰহ্মপুত্ৰৰ পানী জুৱলিত এজন লোকৰ মৃতদেহ উদ্ধাৰ নগৰবেৰাৰ গোৱালপাৰাৰ শিমলিতোলাত উদ্ধাৰ কৰা হয় মৃতদেহ হোম কোৱাৰেণ্টাইনত আছিল লোকজন তিনিদিন ধৰি সন্ধানহীন হৈ আছিল লোকজন লোকজন শিমলিতোলা গাঁৱৰ ঘনশ্যাম দাসৰ পুত্ৰ জয়ন্ত দাস বুলি চিনাক্ত কৰা হৈছে নগৰবেৰাত ব্ৰহ্মপুত্ৰৰ পানী জুৱলিত উদ্ধাৰ কৰা হয় এজন যুৱকৰ মৃতদেহ নগৰবেৰাৰ গোৱালপাৰাৰ শিমলিতোলাত উদ্ধাৰ কৰা হয় মৃতদেহটো হোম কোৱাৰেণ্টাইনত আছিল যুৱকজন তিনিদিন ধৰি সন্ধানহীন হৈ আছিল যুৱকজন শিমলিতোলা গাঁৱৰ ঘনশ্যাম দাসৰ পুত্ৰ জয়ন্ত দাস বুলি চিনাক্ত কৰা হৈছে যোৱা পৰহিৰ পৰা সি নিৰুদ্দেশ হৈ আছে ইয়াৰ আগতে তাৰ দেউতাক ঢুকাইছিলে অহাকালি দহ দিন হ'ব হঠাতে আজি পোৱা গ'ল পানীত কিন্তু তেওঁলোকৰ ঘৰখন এই হোম কোৱাৰেণ্টাইনত আছিলে তেওঁ ঘৰৰ পিছফালে হয়তো গা ধোৱা চুলেৰে বা কিবা পায়খানা কৰাৰ চুলেৰে ওলাই আহিলে বয়স কিমান হ'ব বয়স 45 মান হ'ব 45 বছৰ
আহাৰমহীয়া উৎকট গৰমে সকলোকে দহিছে কিন্তু সেই সময়তে তীব্র বিদ্যুৎ সংকটত ভুগিছে গোৱালপাৰা জিলাৰ কৃষ্ণাই অঞ্চল প্ৰায় 10 দিনে বিদ্যুতৰ লুকা ভাকুৱে অতিষ্ঠ কৰি তুলিছে কৃষ্ণাইৰ জনতাক অৱশেষত কৃষ্ণাইৰ আশু নেতৃত্বত আমচু ছাত্ৰমুক্তি আৰু স্থানীয় ৰাইজৰ এক বিশাল দলে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে বিক্ষোভ প্ৰদৰ্শন কৰে আশুৱে শীঘ্ৰেই কৃষ্ণাই অঞ্চলৰ বিদ্যুতৰ সমস্যা সমাধান কৰিবলৈ দাবী জনায় অন্যথা আশু তথা অন্যান্য সংগঠনকেইটাই বিদ্যুৎ বিভাগৰ কৃষ্ণাই নিয়ন্ত্ৰণ কক্ষ তলা লগোৱাৰ হুংকাৰ প্ৰদান কৰে কৃষ্ণাই টেক্সাৰত থকা 2500 কিলোৱাটৰ ট্ৰান্সফৰ্মাৰ এটা 10 দিন পূৰ্বে বজ্ৰপাতত বিকল হৈ পৰাৰ ফলত অঞ্চলটোত এনেদৰে বিদ্যুতৰ নাটনিয়ে দেখা দিছে পিছে জিলা বিদ্যুৎ বিভাগৰ বিষয়া কৰ্মচাৰীৰ গা এৰা দিয়া মনোভাৱৰ বাবে যোৱা 10টা দিনে ট্ৰান্সফৰ্মাৰটো কাৰ্যক্ষম হৈ উঠা নাই ইয়াতে বিকল হৈ আছে আৰু ডিপাৰ্টমেণ্টৰ যিখিনি বিষয়া ইয়াত আহি মানে দেখিছোঁ ভেকাভনা কৰি আছে মানে এইটো ভাল হোৱাৰ কোনো লক্ষণে নাই আৰু এইটো ভাল কৰিব মানে মেৰামতি কৰাৰ ধেৰুৱা সিজ একে এইটো কোনোদিন ভাল নহয় এইটো ভাল কৰাৰ নামত খালি আবহাৱা কৰি আছে আৰু অসম চৰকাৰৰ ইমান বিয়াগম ডিপাৰ্টমেণ্ট এটা আছে যে মানুহক এই জুলাই মাহৰ নিচিনা গৰমৰ বতৰত ঘৰত আবদ্ধ কৰি থৈ গোটেই ডিপাৰ্টমেণ্টবিলাকক মানে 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 তেওঁলোকে মানে মানে গুৰুত্ব নিদিয়া হৈছে যিহেতু ৰাইজে ৰেভিনিউ যিটো বিল মাহৰ বিল যে নিদিয়াকৈ নাথাকে প্ৰত্যেক ঘৰৰ বিল ক্লিয়াৰলি দি থাকে তো এইটো কি কথা এছ ডি অ' অলপ আগতে জনা মতে কৈছে সন্ধিয়াৰ ভিতৰত হ'ব আৰু অলপ পিছতে এটা কথা কৈ আছে যে কালিৰ ভিতৰত হ'ব এইটো কি কথা কথা ক'লে এটাই ক'ব লাগে কাৰণ তেওঁ আজি আমাৰ যিহেতু বিদ্যুৎ বিভাগৰ আমাৰ গোৱালপাৰা জিলাৰ এছ ডি অ' হয় বা তেখেতৰ ওপৰত সব কিছু দায়িত্ব থাকে তেখেতে অতি সোনকালে আমাৰ এইটো ঠিক কৰি বানৰ মাজত কৃষক ৰাইজৰ দুৰ্দশা গহপুৰৰ বানে ধোৱা অঞ্চলসমূহত এতিয়া ৰাইজৰ মাজত নাই উৎসাহ আনন্দ বানে ধুই গ'ল কৃষক ৰাইজৰ সকলোবোৰ সপোন বানত ক্ষতিগ্ৰস্ত হাজাৰ হাজাৰ বিঘা আহু বড়ো ধানৰ খেতি লগতে শালি খেতিৰ বাবে সিঁচি থোৱা কঠীয়াসমূহো বানে নিঃশেষ কৰি পেলোৱাত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে দিগ বিদিগ হেৰুৱাই পেলোৱা কৃষকসকলে আগবঢ়াইছো গহপুৰৰ পৰা আমাৰ সংবাদদাতা পলাশ ফুকনৰ এক বিশেষ ৰিপৰ্ট গহপুৰৰ বৰদলনি অঞ্চলত আৰু মই দেখাইছো কেনেদৰে শালি ধানৰ যিসমূহ কঠীয়া পাৰিছিলে কৃষকে সকলোবিলাক পানীত নষ্ট হৈ পৰিল জাহ গ'ল বুলি ক'ব লাগিব কিয়নো খেতিয়কসকলে বহু আশা দেখিছিল বহু সপোন ৰচিছিল কিয়নো এই কঠীয়া ৰোপণ কৰি আচলতে ধানৰ খেতি কৰিব কিন্তু সকলোবিলাক যেন এতিয়া আশাত চেঁচা পানী পৰিল এই মুহূৰ্তত মই কেমেৰাত দেখাইছোঁ আচলতে কৃষকসকলে মূৰে কপালে হাত দি এনেদৰে নিজৰ কঠীয়াতলিডৰাত আচলতে দেখি এক প্ৰকাৰ চকুলো টুকিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে কিয়নো প্ৰতি বছৰে আচলতে বানে এই অঞ্চলত ত্ৰাসৰ সৃষ্টি কৰে আৰু এতিয়া আচলতে উপায় নাইকিয়া হৈছে কৃষকসকলৰ কিয়নো এতিয়া কঠীয়া পৰাৰ সময় নাই ক'ব লাগিব নিশ্চয়কৈ আৰু এই মোৰ সৈতে আছে কৃষকসকল মই দেখিছোঁ দাদা কওকচোন আপুনি আপোনাক এই মুহূৰ্তত দেখিছোঁ আমি কঠীয়াতলিত আচলতে কি ক'ব বানে সকলোবিলাক আপোনালোকৰ কঠীয়া শেষ কৰি পেলালে কঠীয়াটো চেচে হৈ গ'লে এতিয়া কি কৰি খাব ল'ৰা ছোৱালী আছেই হা বড়ো ধানো কাটিব নোৱাৰিলোঁ পানী ডুব গ'ল এতিয়া আপোনালোকৰ শালি ধান শালি ধানৰ কঠীয়া গ'লেই আৰু নাই এতিয়া নতুনকৈ কঠীয়া সিঁচি আৰু সময় আছে নাই এতিয়া আকৌ নতুনকৈ কঠীয়া সিঁচিবলৈ ক'ত সময় আছে এতিয়া খাওঁ নিমা লাগিব হয় আচলতে এতিয়া নতুনকৈ কঠীয়া সিঁচি আকৌ ৰোপণ কৰিবলৈ আচলতে সময় নাই আৰু মোৰ সৈতে আন এগৰাকী কৃষকক দেখিছোঁ যিহেতু দুখ মনে আছে সকলো কিয়নো হাজাৰ হাজাৰ হেক্টৰ ভূমিত অকল আপোনালোকৰ বুলিয়ে নহয় সকলোৱে কঠীয়াখিনি নিঃশেষ কৰি পেলালে নেকি হয় বহুতৰ এনেকৈ কঠীয়া নষ্ট হ'ল এইবাৰ বহুতৰ কষ্ট মানে খালি ধানৰ কঠীয়া নাইকিয়া হৈ গ'ল এতিয়া কিনিবলৈ গ'লেও পইচাৰ অভাৱ মানুহৰ দুখীয়া ৰাইজ এতিয়া ক'ৰ পৰা কিনি আনি ৰোৱানি দিব খেতি কৰিবৰ কাৰণেও এই অসুবিধা সমস্যা এতিয়া এই অঞ্চলত কিমানখনমান গাঁৱৰ আপোনাৰ এনেকুৱা সমস্যা হৈছে এতিয়া আমাৰ এইখিনি হ'ব আপোনাৰ প্ৰায় 30-40খন গাঁও 40-45 গাঁও হৈ যাব সকলোৰে এতিয়া যিসমূহ শালি ধানৰ কঠীয়া আচলতে বানত শেষ হৈ গ'ল এতিয়া কঠীয়া একেবাৰে খতম নাইকিয়া হৈ গ'ল চৰকাৰৰ ফালৰ পৰা কিবা কঠীয়া দিয়াৰ যদি ব্যৱস্থা কৰিছে পাইছে নেকি নাই নাই আপোনালোকে পোৱা নাই হয় আচলতে ক'ব লাগিব নিশ্চয়কৈ এয়াই হৈছে গহপুৰ দক্ষিণাঞ্চলৰ কৃষক ৰাইজৰ দুৰ্দশা কিয়নো বহু আশা আৰু সপোন ৰচি আচলতে
কৃষি কাৰ্যত লিপ্ত হয় কিন্তু যেতিয়া বান আহে বানে সকলোবিলাক শেষ কৰি পেলায় এতিয়া এক প্ৰকাৰ উপায় নাইকিয়া অৱস্থা হয়। মহানগরীর বামুনী মৈদামত অভাবনীয় ভিড়, নাই কোনো সামাজিক দূরত্ব, পরিধান করা নাই মাস্ক, কেবল দলে দলে উলাই আহিছে মানুষ। লকডাউনের অষ্টমত দিনত পাচলি ক্রয় করবলে উলাই আহিছে এই সকল লোক। রাইজর সুবিধার প্রতি লক্ষ্য রাখি অত্যাবশ্যকীয় সামগ্রী ক্রয় করার বাবে লকডাউন সামান্য শিথিল করেছিল প্রশাসনে, আর প্রশাসনের সকলো নীতি নিয়ম ভঙ্গ করে একাংশই রাজপথতে মেলিছে বজার। বামুনি মৈদামর এই পরিবেশ এই মুহূর্তে আমি দেখাইছো। লকডাউনের নীতি নিয়ম উলঙ্ঘা করে পথতেই বজার বহুয়া পরিলক্ষিত হয়েছে, আর এই বজার সমূহত গ্রাহকর ভিড় পরিলক্ষিত হয়েছে। সামাজিক দূরত্ব মানি চলা নাই এই সকল গ্রাহকে, মুখত মাস্ক পরিধান করা নাই একাংশ গ্রাহকে। চাওয়াহক বামুনি মৈদামর পর আমার সাংবাদিক অজয় বর্মনের এক রিপোর্ট। হয়, করোনা ভাইরাসের যে গণসংক্রমণ, সেই গণসংক্রমণ রোধের বাবে রাজ্য সরকারে যে বিশেষ 14-দিনীয়া লকডাউনের ব্যবস্থা করেছিল, আর তারপর আজ অষ্টমত দিন লকডাউনের, আর জনসাধারণ সুবিধার্থে সেই লকডাউনের কিছু পরিমাণে শিথিল করা হয়েছে। আর এই মুহূর্তে মানে দৃশ্য দেখাইছো মহানগরী বামুনী মৈদাম বজারের দৃশ্য, যাস্থ্য বিভাগে যে প্রত্যেকজন লোককে মাস্ক ব্যবহার করব দিয়েছিল, সামাজিক দূরত্ব বজায় রাখব দিয়েছিল, আর স্যানিটাইজার ব্যবহার করব দিয়েছিল, এনেদরে উলাই পড়েছিল যিখিনি অত্যাবশ্যকীয় বস্তু কিনার কারণে। কিন্তু এই যে সামাজিক দূরত্বর কথা বারম্বার উল্লেখ করে থাকা হয়েছে স্বাস্থ্য বিভাগের তরফের, বা আমি প্রতিদিনে বাতরি প্রচার করে আছো, কিন্তু তারপরে এই দৃশ্য দেখাইছো মানে মহানগরীর বামুনিমান অঞ্চলের যে সামাজিক দূরত্ব, সেই সামাজিক দূরত্ব ভরিয়ে মোহারি এনেদরে নিজের আনেরও ভবিষ্যতের কথা নাভাবি, জীবনের কথা নাভাবি এনেদরে উলাই আছে। আর এই দৃশ্য বামুনিমান বজারের দৃশ্য বারম্বার কোয়া হয়েছে যে প্রত্যেকজন লোককে করোনা ভাইরাস, যেহেতুকে করোনা ভাইরাসে ভয়ঙ্কর গণসংক্রমণ রূপ লৈছে বর্তমান অবস্থা, আর প্রতিদিনে বৃদ্ধি পাইছে করোনা ভাইরাসের আক্রান্ত রোগীর সংখ্যা। আর তারপরে এই দৃশ্য যে সামাজিক দূরত্ব, সামাজিক দূরত্ব নামানি কিনে এনেদরে রাজপথে উলাই আছে। আর এজন ব্যক্তি আছে আপনার দাদা, মানে একটা কথা সুদিব বিচারিম যে স্বাস্থ্য বিভাগে রাইজর সুবিধার অর্থে লকডাউন করেছে আজ, কিন্তু এই দৃশ্য কি কব, একদম বেয়া লাগে আছে, বেয়া লাগে আছে, প্রতিজন লোক উলাই আছে একদম। আর ওই কলনি তো কি মানুষ এনে সবজিও নাই একো নাই এনে মানে সেই লই আছে, যিনি স্বাস্থ্য বিভাগের নীতি নির্দেশনা আছে মানিছে বলে ভাবে নাকি একো মানা। হয়, একটা কথা উল্লেখ করব লাগবে যে বারম্বার যে স্বাস্থ্য বিভাগে একটা কথা উল্লেখ করে আছে যে সামাজিক দূরত্ব, সামাজিক দূরত্ব সকলে মানি চলিব লাগে, কিন্তু সেই এই দৃশ্য যে এই দৃশ্য উদুগাই দিছে যে যিধরণে সরকার কিংবা যে স্বাস্থ্য বিভাগে বারম্বার উল্লেখ করে আছে, কিন্তু রাইজে সচেতন হওয়া নাই, সজাগ হওয়া নাই, আর নিজের জীবনের প্রতিও লক্ষ্য না রাখি এনেদরে উলাই আছে। আর আমি বারম্বার উল্লেখ করছো যে করোনা ভাইরাসের যেহেতুকে বর্তমানলকে কোনো ধরনের নিরাময়ের ক্ষেত্রে কোনো ধরনের ঔষধ ইতিমধ্যে উলিয়া হওয়া নাই, আর এটাই এই বেমারের পর বাঁচি রাখি কারণে এটাই উপায় আছে, সেইটা হয়েছে নিজের দূরত্ব নিজে বজায় রাখক, মাস্ক পরিধান করক, পরিষ্কার পানির হাত ধোক, কিন্তু তারপরেও এনেদরে লোককে উলাই আছে। আর মই নিজে কিন্তু অসম নর্থইষ্টের দর্শকসকল একটা কথা উল্লেখ করি যে বিনা কারণত আপনাদের ঘরের উলাই নাহিব, নিজে সচেতন থাকক, আনকো সচেতন করক, সজাগে থাকক, সুরক্ষিত থাকক। বানিধোয়া কাজিরঙাত এতিয়া ক্রমে ঘুরি আহিছে পূর্বর শান্ত সুস্থির পরিবেশ, পুনৰ দেখিবলে পোৱা হৈছে বিশ্ব ঐতিহ্যক্ষেত্র কাজিরঙার দৃষ্টিনন্দন মন জুৰোৱা দৃশ্য। বান শুকাবলে আরম্ভ করার রাষ্ট্রীয় উদ্যানখনৰ পৰা ওলাই যোৱা বন্যপ্রাণী এটা দুটাকৈ স্ববিচরণস্থলীর দিকে উভতিবলৈ আরম্ভ করেছে। প্রায় এসপ্তাহ ধরে বানে অস্থির অবস্থার সৃষ্টি করা রাষ্ট্রীয় উদ্যানখনৰ শেহতীয়া পরিস্থিতি সন্দৰ্ভত উদ্যান কর্তৃপক্ষের সূত্র অনুসৰি রাষ্ট্রীয় উদ্যানখনৰ বর্তমান 23টা বন শিবির এলাকাকে ধরে 45% এলাকা বর্তমানে বানৰ কবলত আছে। শেহতীয়া তথ্য অনুসৰি বানৰ সময়ত 37টা বন্যজন্তু ইতিমধ্যে মৃত্যু হৈছে, ইয়াৰে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী বাহনৰ খুন্দাত মৃত্যু হৈছে 8টা বন্যজন্তুৰ। আনহাতে কাজিৰঙাৰ ৰাজপথত থকা গোপন চেঞ্চৰ কেমেৰাৰ দ্বাৰা চিনাক্ত হোৱা আইন অমান্য কৰা 622খন বাহনৰ তালিকা প্ৰস্তুত কৰি গোলাঘাট পৰিবহণ বিভাগক দিয়া হৈছে বুলি জানিবলৈ দিয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ বনাঞ্চলিক বিষয়া ছেলিম আহমেদে। খবরের নিউজ।